টকা পালেই সলনি হয় নেকি জনপ্ৰতিনিধি? হিমন্ত পিজুজৰ নতুন সমীকৰণ। দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত জয়ী হোৱা প্ৰাৰ্থীলৈ হিমন্ত পিজুজৰ ললিপপ। জে পি পিয়ে শীঘ্ৰেই বিজেপিলৈ নৱনিযুক্ত পৰিষদ। জে পি পিৰ 7 জন, কংগ্ৰেছৰ 2 জন আৰু 1 জন নিৰ্দলীয়ক বিজেপিলৈ অনাৰ ব্লু প্ৰিণ্ট। দেউৰী স্বায়ত্তশাসিত পৰিষদক বিৰোধী শূন্য কৰাৰ ষড়যন্ত্ৰ। ধনবল অথবা প্ৰলোভনৰ ৰাজনীতিৰ আশ্ৰয় লোৱাৰো চাঞ্চল্যকৰ অভিযোগ। ধনবল কিংবা প্ৰলোভনৰ ৰাজনীতিত ভুলজৰ অভিযোগ একাংশ জনপ্ৰতিনিধিৰ বিৰুদ্ধেও। নিৰ্বাচনৰ আগত চৰকাৰ বিৰোধী শ্লোগান দি পাভলুটি মাৰিব নেকি সেইসকল জনপ্ৰতিনিধিয়ে? মাত্ৰ কেইটামান দিনৰ পূৰ্বে অনুষ্ঠিত হোৱা নিৰ্বাচনত জে পি পি, কংগ্ৰেছ অথবা নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াই বিজয়ী সাব্যস্ত কৰিছিল বহুকেইজন জনপ্ৰতিনিধিয়ে। কিন্তু নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পাছতে এতিয়া বিজেপিত যোগদানৰ কুচকাৱাজ চলাইছে তেওঁলোকে, যাৰ বাবে প্ৰশ্ন উত্থাপন হৈছে, প্ৰলোভন দিলেই সলনি হয় নেকি জনপ্ৰতিনিধি? নিৰ্বাচনৰ পূৰ্বে চৰকাৰৰ বিৰুদ্ধে শ্লোগান দিয়া এইসকল জনপ্ৰতিনিধিয়ে যদি সঁচাকৈ বিজেপিত যোগদান কৰে, নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতিসমূহ দল ত্যাগ কৰিলে পূৰণ কৰিব পাৰিবনে এইসকল জনপ্ৰতিনিধিয়ে, সেয়াও প্ৰশ্নৰ আৱৰ্তক। শেহতীয়া খবৰ অনুসৰি বিয়লি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰিব কেইবাজনো পাৰিষদে। মুখ্যমন্ত্ৰীৰ বৈঠকৰ পাছতেই হয়তো যোগদান কৰিব পাৰে বিজেপিত। নিউজ ডেস্ক, টাইম 8।